आज सरकार तरफर आम बर्तमान कोविड परिस्थितिर सन्दर्भ आलोचना करिबर विभिन्न राजनीतिक दलर माननीय प्रतिनिधिसकलक आमंत्रण जानाइछिलु। ए सर्वदलीय बैठक केबाटाओ राजनीतिक दले अंशग्रहण करिले आरु तेखेतसकले बर्तमान सरकारे लुवा पदक्षेपर प्रति आंतरिकतारे सहयोगिता आगबढ़ा कथार स्पष्ट व्यक्त करिले आर आगंतक दिनत जिकोनो परिस्थितिर क्षेत्रत राज्य सरकार सम्पूर्णरूपे सहयोगिता आगबढ़ार कथाओ कैसे। मैं प्रतिटो राजनीतिक दलर माननीय प्रतिनिधिसकलक आंतरिक धन्यवाद जानाइछो तेखेतसकलक अंशग्रहणर बाबे, कारण बर्तमान जेतिया जितु परिस्थिति ए परिस्थिति आमि सकले अवगत जे बर्तमान एटा जटिल रूप धारण करिछे। एई अवस्थार परा राज्यर जनताक उद्धार करिब लगा हले आमि सकले मिली काम करिब लागिब एके लगे आरु कोविड 19र विरुद्धे जुज श्रृंखलाबद्धभावे दृढ़तार दिब लागिब। आरु एई क्षेत्रत राज्य सरकारे आमार जिबिलाक स्वास्थ्य विभागर द्वारा नीति निर्देशना प्रेरण करा हुई प्रत्येकगराकी नागरिकक निखुतभावे पालन करा निमित्ते एबिलाक जेन प्रत्येकगराकी नागरिके निखुतभावे पालन करे, कारण आमार स्वास्थ्य विभागर तरफर परा जिखिनि तत्परतारे जनसाधारणक उन्नत मानदंडर चिकित्सा आगबढ़ार निमित्ते पदक्षेप ग्रहण करिछे यार बाबे आजि आमि एई परिस्थितिर सत्य मोकबला करिबले सक्षम होइछो। किन्तु सकलोरे क्षेत्रते सीमाबद्धता आछे, एई कथा जनसाधारणे उपलब्धि करिब लागिब, मर्मेमे उपलब्धि करिब लागिब, कारण हेबाबे अहोमर बुकुत बहबास करा प्राय 3 কোটি 30 লক্ষ লোকর এই সংক্রমণৰ পৰা ৰক্ষা কৰাৰ নিমিত্তে আমি দায়বদ্ধতাৰে দায়িত্ব সহকাৰে কাম কৰি আছো দিনে নিশাই। আৰু বিশেষকৈ আমাৰ স্বাস্থ্য বিভাগৰ ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ লগতে প্ৰতিগৰাকী বিষয়া কৰ্মচাৰী ডক্টৰ নাৰ্ছ সকলোৱে স্বাস্থ্য বিভাগৰ সৈতে জড়িত বিষয়া কৰ্মচাৰী যেনে ধৰণে কাম কৰিছে ইয়াৰ বাবে আজি অসমত আমি এই পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ সক্ষম হৈছো। কিন্তু আগন্তক দিনত বৰ্তমান গুটি দেশজুৰি যিটো সিচুয়েশ্বন হৈছে এই সিচুয়েশ্বনৰ প্ৰতি লক্ষ্য ৰাখি আমি বিশেষভাৱে সজাগতা অবলম্বন কৰিব লাগিব। পৰিষ্কাৰকৈ থকা, সামাজিক দূৰত্ব অটুট ৰাখি, মাস্ক পৰিধান কৰা, এই কথাবিলাক যদি প্ৰতিগৰাকী নাগৰিকে নিখুঁতভাৱে মানি চলে আৰু চৰকাৰৰ তৰফৰ পৰা আগবঢ়োৱা SOP নীতি নিৰ্দেশনা এই সকলোবিলাক কথা যদি মানি চলে তেতিয়া নিশ্চিতভাৱে আমি পৰিত্ৰাণ পাম। গতিকে আজি মই পুনৰ অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত বহবাস কৰা প্ৰত্যেকগৰাকী নাগৰিকক মই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ আৰু বিভিন্ন বেচৰকাৰী সংস্থাসমূহকো আহ্বান জনাইছোঁ যে ৰাইজৰ মাজত সজাগতা বৃদ্ধি কৰাৰ ক্ষেত্ৰত যেন সকলোৱে উদ্যোগ লয়। আৰু আজি সৰ্বদলীয় বৈঠকতো প্ৰতিটো ৰাজনৈতিক দলে এই কথা কৈছে, তেখেতসকলৰ ৰাজনৈতিক দলৰ যিমান সদস্য আছে সকলোৰে মাজত এই সচেতনতা সজাগতা বৃদ্ধি কৰাৰ বাবে তেখেতসকলে কাম কৰিব আৰু চৰকাৰে লোৱা পদক্ষেপৰ প্ৰতি সম্পূৰ্ণৰূপে সহাৰি জনাই আগন্তক দিনত অসমৰ ৰাইজক কৰোনা ভাইৰাছৰ বিৰুদ্ধে যুঁজ দিয়াৰ বাবে মনোবল যোগান ধৰিব। গতিকে মই আশা ৰাখিছোঁ মাননীয় সাংবাদিক বন্ধুসকল, আপোনালোকেও যোৱাবাৰ যেনেধৰণে কৰোনা ভাইৰাছৰ বিৰুদ্ধে যুঁজ দিয়াৰ ক্ষেত্ৰত দৃঢ়তা প্ৰদৰ্শন কৰিছিল, এইবাবৰ আপোনালোকৰ যোগেদি ৰাইজক বিশেষকৈ সজাগতা বৃদ্ধি কৰাৰ ক্ষেত্ৰত যাতে আপোনালোকে সম্ভৱ কৰি তুলিব পাৰে, অধিক ৰাইজক এই ক্ষেত্ৰত সজাগ আৰু সতৰ্ক কৰি তুলিব পাৰে তাৰ বাবে আপোনালোককো মই বিশেষভাৱে আহ্বান জনাইছোঁ। নাই, এটা কথা স্পষ্ট, কাৰণ পৰিস্থিতিটো আমি চম্ভালিব লাগিব, পৰিস্থিতি চম্ভালিব লগা হ'লে সকলোৱে সহযোগ কৰিব লাগিব। চৰকাৰে কোনো জাপি দিয়া সিদ্ধান্ত নহয়, আমি যিবিলাক পদক্ষেপ লৈছোঁ ৰাইজক এই সংক্ৰমণৰ পৰা ৰক্ষা কৰাৰ বাবেহে লৈছোঁ। গতিকে সেইবাবে প্ৰত্যেকগৰাকী নাগৰিকে এই কথাটো উপলব্ধি কৰিব লাগিব যে চৰকাৰে লোৱা প্ৰতিটো পদক্ষেপৰ লক্ষ্য হৈছে নাগৰিকসকলক এই সংক্ৰমণৰ পৰা ৰক্ষা কৰা, সুস্বাস্থ্য অধিকাৰী কৰি ৰখা। গতিকে মই ভাবোঁ যে
আমাৰ যিবিলাক এছঅপি দিয়া হৈছে এই কথাবিলাক যেন সকলোৱে মানি চলে আৰু মান ইয়াক যদি উলংঘা কৰা হয় তেতিয়া নিশ্চিতভাৱে আমি সমাজখনৰ বৃহত্তৰ স্বাৰ্থত আমি এই ক্ষেত্ৰত নিশ্চিতভাৱে পদক্ষেপ গ্ৰহণ কৰিব লাগিব আৰু আমি অসমৰ ৰাইজক আহ্বান জনাওঁ লকডাউন ঘোষণা কৰাৰ পৰ্যায়লৈকে যাতে পৰিস্থিতিৰ সৃষ্টি নকৰে।